অংকিতা আমাৰ যুৱ কংগ্ৰেছৰ সভানেত্ৰী হিচাপে তেওঁক মই আজি মাতি আনি পেলাই কথা পাতিছোঁ। তেওঁলোকৰ মাজত কিছু খং বা ভুল বুজাবুজি হোৱাটো তেওঁ মোক জনাইছে আজি, আৰু মই গোটেই দায়িত্বটো লৈছোঁ সভাপতি হিচাপে। আৰু তেওঁক মই বুজাইছোঁ যে আমাৰ দলৰ বৃহত্তৰ স্বাৰ্থৰ খাতিৰত আমাৰ ব্যক্তিগত কিছুমান সৰু সুৰা খুটিনাটি আমি এৰাই চলিব লাগিব। আৰু সংবাদ মাধ্যমত যিধৰণে কথাবিলাক ওলাইছে তেওঁ তেনেকুৱা শব্দ প্ৰয়োগ কৰা নাই। তেওঁ মেণ্টেল হাৰাছমেণ্ট বুলি শব্দটো কৈছে, আৰু সেই কথাখিনি মই বুজি লৈছোঁ। আৰু আমি তেওঁক বুজাইছোঁ আৰু মোৰ বিশ্বাস যে তেওঁ মোৰ কথাখিনি মানিব আৰু বিষয়টো তেওঁক এতিয়া মই এৰাই চলিবৰ কাৰণে যিটো পৰামৰ্শ দিছোঁ তেওঁ মোৰ কথাটো শুনিম বুলি পেলাই কৈ থৈ গৈছে। যিটো টুইট এই মুহূৰ্তত আমি দেখুৱাই আছোঁ, আমাৰ দৰ্শকসকলেও দেখিবলৈ পাইছে, য'ত কিন্তু অংকিতা দত্তই তেওঁ পোনপটীয়াভাৱে লিখিছে যে যৌন নিৰ্যাতন চলোৱা হৈছে। গতিকে এই বিষয়টো সন্দৰ্ভত আপোনালোকে কৈছে যে কিছু ভুল বুজাবুজিৰ সৃষ্টি হৈছে, গতিকে অংকিতা দত্তই ভুল বুজিছে নেকি, সেইটো ক'ব বিচাৰিছে নেকি আপুনি? নাই নাই, যৌন আপুনি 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 যিটো শব্দ কৈছে তেওঁ নাই লিখা, আপুনি তেওঁ মিছকোট কৈছে। আৰু তেওঁ এইটো বয়সৰ কথা থাকে, এটা খং আছে, খঙৰ ভমকত কিবা দুই এটা কথা কৈছে। কিন্তু আমি দলৰ যেতিয়া নেতা আছোঁ আৰু এইটো মোৰ দায়িত্ব, আৰু মই মোৰ দায়িত্ব আজি যেতিয়া গম পাইছোঁ মই কাণ পাতি লৈছোঁ। আৰু মই মোৰ ফালৰ পৰা দিল্লীত গৈ পেলাই কথা পাতি যি সিদ্ধান্ত ল'ব লাগে আমি ল'ম, আৰু তেওঁক এতিয়া সংগঠনৰ কামত মনোনিৱেশ কৰিবৰ কাৰণে আমি কৈছোঁ। হয়, এই বিষয়টো সন্দৰ্ভত ইতিমধ্যে হয়তো আপোনাৰ ইতিমধ্যে আলোচনা হৈছে, গতিকে কেনেদৰে আপোনালোকে এই বিষয়টো আগবঢ়াই লৈ যাব বা কেনেদৰে আপোনালোকে এই বিষয়টো চাব? নাই, মই আজি বস্তুটো বুজিছোঁহে, এতিয়া আপোনাক মই কেনেকৈ ক'ম, কাৰণ তেওঁ আমাৰ অসমৰ কাৰো বিৰুদ্ধে অভিযোগ অনা নাই, আৰু যাৰ বিৰুদ্ধে আনিছিলে তেওঁৰ পৰাও দিল্লীৰ নেতাই শুনিব। আৰু ময়ো অংকিতাৰ পৰা যিখিনি শুনিছোঁ ক'ম, আমি দলৰ মজিয়াত এই কথাটো মীমাংসা কৰিম। আৰু অংকিতা পৰিয়ালকেন্দ্ৰিকভাৱেই প্ৰায় তেওঁৰ ককা দেউতাক দেউতাকে কংগ্ৰেছ দলত যথেষ্ট অৱদান আছে, তাইক সেই আৰু তাই অলপ ফাইটাৰ, গতিকে ফটকৈ কাজিয়া লাগিছে আৰু দুয়োটাই, আৰু দুয়োটাৰে বয়স কম, গতিকে মীমাংসা হ'ব, সোনকালে মীমাংসা হ'ব। হয়, যিহেতু অংকিতা দত্তই এটা কথা উল্লেখ কৰিছে, হয় শেষত এটা প্ৰশ্ন, অংকিতা দত্তই এটা কথা উল্লেখ কৰিছে যে আপোনাক মেণ্টৰ হিচাপে ভাবে বা আপোনাক অভিভাৱক হিচাপে তেওঁ ভাবে, গতিকে বিষয়টো যিহেতু আপোনাৰ দুয়োগৰাকীৰ মাজত কথা বতৰা হৈছে, অংকিতা দত্তই আপোনাক কি বুলি জনাইছিল প্ৰথমতে? চাওক, দলৰ যেতিয়া দুজন নেতা বা দুজন কৰ্মীয়ে কথা পাতে সেইটোতো যদি গোটেই কথাবিলাকেই ৰাজহুৱা কৰিব লাগে তেতিয়াতো আৰু দলৰ কথা কেনেকৈ হ'ব। দুই নম্বৰ কথাটো হৈছে মেণ্টৰ বুলি যেতিয়া তাই কৈছে, মই মেণ্টৰ দায়িত্ব পালন কৰিম আৰু মই পালন কৰিছোঁ আৰু কৰিম। হয়, এটা কথা এই মুহূৰ্তত শুনিবলৈ পোৱা গৈছে, চৰ্চা লৈ আহিছে এটা বিষয় যে অংকিতা দত্তই দল এৰিব, গতিকে দল এৰা বিষয়টো সন্দৰ্ভত আপুনি কিবা ক'ব নেকি বা আপোনাক কিবা কথা জনোৱা হৈছে নেকি? দল কেতিয়াও নেৰে, দল কেতিয়াও নেৰে, নেৰো নেৰো বুলি মোৰ আগত বহুতবাৰ কৈছে মানুহে, কিছুমানে প্ৰচাৰ কৰি থাকে। আমাৰ দলৰ চব মানুহৰ বিৰুদ্ধেই এতিয়া দল এৰিব বুলি প্ৰচাৰ কৰাত একাংশ মানুহ অনবৰতে লাগি আছে। এতিয়া কংগ্ৰেছ দল কোনেও নেৰে, কৰ্ণাটকৰ ৰিজাল্টৰ পাছত বহুত মানুহ কংগ্ৰেছলৈ আহিবৰ কাৰণে কথা পাতি আছে। বহুত ডাঙৰ ডাঙৰ অসমৰ নেতা কৰ্ণাটকৰ ৰিজাল্টৰ পাছত কংগ্ৰেছ দলত যোগদান কৰিব। আমি 30 তাৰিখে যিখন ৰেলী পতাৰ কথা আছিলে আমি পিছুৱাই দিছোঁ, কাৰণ আমাক চবেই কৈছে যে ৰেলীখন কৰ্ণাটকৰ ইলেকশ্যনৰ পিছত হ'ব লাগে, বহুত মানুহে আমাৰ দলত যোগদান কৰিব বিচাৰিছে। কৰ্ণাটকৰ ৰিজাল্টৰ পাছলৈ আমি 30 এপ্ৰিলত হ'বলগীয়া ৰেলীখন এতিয়া পিছুৱাই দিবলগীয়া হৈছে। বহু নেতাই আমাক কৈছে যে ৰিজাল্টৰ পাছত আমি জইন কৰিম। হয়, আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।